RiyaS Life and Vlogs. So, keep cover hokolo rakha koru phale ase aru moyo phale asu apnaloke to hokole jane je mor exam choli ase to ei karone video bur olop man deri deri ke ahi ase to karone sorry aru olop horuke holeo bhabilu je aji eta vlog banai di apnalokor loko share koru to etia goi hauli tetia baje morning to so good morning hokoloke road dekhise bap re ekdom to olop share kori maro tar bisoy ase evening ot mor aji exam So, exam day episode jam moi mondrot to hito apnalogor logot share korim to ekdom script nokore koi please ekdom hekholege sai thakibo aru notun ke haha golok bohut besi welcome janaisu and please mo channel subscribe korim family member hoi jabo sob vlog ar bisoy deri na kori ami aji vlog to je start korum sajna ji mainu chhad ke nahi jana kadi झूठे वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शोक नहीं सजना जी तेरे बिना जी या लागे ना हम रब से मांगे तुझे और कुछ मांगे ना लकीर साथ मांगे गेरो का रंग तो आज से के हाउली था तारु मैं भीतर तो एकदम जाबे न रहलो माने एनेको गरम आरो एनेको भीड़ आरो मैं आइसे एटा काम आपन लोग तो कोलो तो एतिया हे काम तो कोइब लागिबो आरो ता पिसत मोर एग्जाम आसे तो एकदम मोय आपन लोग लगत लग पैस इवनिंग गुड इवनिंग तो हाउली पर एकदम आही डायरेक्ट एग्जाम लियो गोन गइसिलु आरो ड्रेस चेंज कर समय ना फालो तो भाविलु जे ड्रेस पिनि जा माने देरी होय गले पूजा होय जाय ताक सब कोई तो एकोय लाभ नाय तो ए कारणे भाविलु आरो आसी जदिओ मन्दिर भितर ना जो मन्दिर नि तो आज तो कोबा करा नाय आरो एटा हप्ता कोसिलु आपन लोग लोग शेयर कोइसिलु इदिना तो बुढा केते जल्दी जल्दी जाय के बजे 6:30 टा आज सगे पूजा तो पाम गोय केना पाम तो ऐसा माने मोय एग्जाम दियासिलु तो मोय एको पूरी पाडो सांसे ना पालो माने मा पुरा एको रेडी छिलि होय एकदम पुरा फुल रेडी होय से माने जाबो गाने बुला किते जाओ ये ने के यार की कोई उपाय नहीं चलिए Was it the voice? Was it the fire burning in me? All of the noise turned into choirs of harmony. Left me with the pieces of forever. Station and logo the ki thuniya ekhon horo mandir. Yes, ok. Eibar sabon ma hoti ate aisilu. Pani dhalibo. Ate dhalibo aisilu. লাইটৰ পোহৰটো একদমে কম আৰু ট্ৰেইনৰ শব্দ দেখিছে ট্ৰেইন মানে ইয়াৰ পিছফালে দি গৈ আছে একেলগতে মানে ষ্টেচন তৈ কাৰণে আৰু একদম মনটো শান্তি হৈ গ'ল ওম শান্তি তো যিহেতু মই অঞ্জলি নিদিওঁ তো পূজা হোৱাত অলপমান টাইম আছে অলপ বুলক আপোনালোক ষ্টেচনটো দেখাই দিওঁ তাৰে আগতে মেইন বস্তুটো পিন্ধি লওঁ নহ'লে উলিছে মোক দিব একদম তো বুলক ষ্টেচনটো দেখাই দিওঁ আৰু মোক এজনে একদম স্পেচিয়েলি কৈছে প্লিজ বৰপেটা ৰোড ষ্টেচনটো একবাৰ তুমি ভালদৰে দেখুৱাবা মানে ভিতৰে গৈ মানে এজন ছোৱালীৰ নামটো অলপ পিছত কম মানে কমেণ্টটো চাই আপোনালোকক কম ৰব পাৰোঁ তো বুলক এতিয়া ভিতৰত যাওঁ অলপ ষ্টেচনটো চাওঁ ৰাতিৰ নজাৰাটো একদম কেনেকুৱা লাগে এই হল বৰপেটা ষ্টেচনৰ ভিতৰ ফালে আৰু এটা মালগাড়ী গৈ আছে এই যে শব্দ পাই আছিল অলপ আগতে এই গাড়ীটো আছিল অলপমান ৰখি আছিল বাট এতিয়া গৈ আছে আছা তো চাওক বেলেগ সময়ত বাপরে এই সময়ত বহুত ভিড় থাকে বাট এতিয়া সময়টো চাওক একদম কোনো নাই একদম খালি খালি
এই করোনাটো যে কেতিয়া একদম নাইকিয়া হব আমার দেশৰ পৰা, আমি শান্তিত থাকিব পাৰিম, মানে কি কম আৰু। দেখিছে কোনো নাই, একদম খালী খালী হৈ আছে। মই ভাবিলোঁ অলপমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, দেখাওঁ। আৰু এই ট্ৰেইনটো আহিব আহোঁতে সেই চাইডখন মই দেখাবই নোৱাৰোঁ, ভালদৰে ৰ'ব ৰ'ব গৈ আছে। একদম 360 দেখাই দিও স্টেশনৰ, চাওক মানুহেই নাই বেছি। ষ্টেচনত আহিলে মানে এনেকুৱা বতাহ লাগে না, মানে এনেকুৱা লাগে ষ্টেচনত অলপমান ফুৰি থাকোঁ, খোজকাঢ়ি থাকোঁ, বহুত বেছি ভাল লাগে। বাট পূজা হৈ গৈছে চাগে, এইফালে যাওঁ, মাও আছে তাতে। বৰপেটা ষ্টেচনখন একদম ভালদৰে এদিন দেখাবা যদি পাৰা, প্লিজ প্লিজ প্লিজ। চ' মই আজি সেইকাৰণে দেখালো আৰু ভাবিলো যে ইমান ওচৰত গৈছো, ত' যাওঁ একবাৰ গৈ দেখাই দিওঁ। আৰু এজন আছে গৌতম মল্লিক, মোক বহুত ভিডিঅ'ত কমেণ্ট কৰিছে যে প্লিজ মোৰ নামটো একবাৰ ক'বা তোমাৰ ব্লগত, গৌতম মল্লিক, ত' কৈ দিলোঁ। যদি আপুনি চাই আছে তেন্তে কমেণ্ট কৰিব আৰু আপোনালোকে চাই থ আৰু শেষলৈকে চোৱাৰ বাবে ব্লগটো একদম থেংক ইউ চ' মাছ সকলোকে। আৰু কালি হ'ল 5 ছেপ্টেম্বৰ, মানে শিক্ষক দিৱস। ত' মোৰ তৰফৰ পৰা সকলো শিক্ষক শিক্ষয়িত্ৰী শিক্ষাগুৰুকে মোৰ ফালৰ পৰা শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা থাকিল। আৰু আজি ভিডিঅ'টো কৰি আছোঁ ইয়াতে এণ্ড। যদি অলপো ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু বহুত বেছি শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলত নতুন হৈ থাকে দেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এতিয়াই ঘণ্টিটো টাইম কৰি বজাই দিব, কিন্তু একদম নাপাহৰিব। চ' বহুত দিনলৈ কম নেক্সট ব্লগত, তেতিয়ালৈ ভালকৈ থাকিব, সুস্থ থাকিব আৰু একদম ভাল লাগিব।